গাইজ, মই ৰেখা আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অসমীয়া ছোৱালীৰ ৰেখালৈ। আজি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ আপোনালোক বহুতেই বিচাৰি থকা এটা টেষ্টি ৰেচিপি। সেইটো হৈছে চকলেট কেকৰ ৰেচিপি। আৰু ইয়াত মই অ'ভেন ব্যৱহাৰ কৰা নাই, কুকাৰ ব্যৱহাৰ কৰা নাই, কণীও ব্যৱহাৰ কৰা নাই, যাৰ কাৰণে যিসকল নিৰামিষভোজী হয়, যিসকলে কণী নাখায়, তেওঁলোকৰ কাৰণেও এই কেকটো সুবিধা হ'ব। কেৰাহীত বনাইছোঁ, একেবাৰে সহজ পদ্ধতি হয় আৰু খাবলৈ বিৰাট টেষ্টি। আশা কৰোঁ আজি এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব, লগতে এটা লাইক কৰিবলৈ নাপাহৰিব। বলক তেনেহ'লে আজি এই কেকৰ ৰেচিপিটো আমি বনাবলৈ আৰম্ভ কৰোঁ। এটা ডাঙৰ বাতি লৈ লৈছোঁ আৰু লৈছোঁ আধা কাপ দৈ। মোৰ ওচৰত মেজাৰমেণ্ট কাপ নাই, সেইবাবে মই এনেধৰণৰ কাপকে ব্যৱহাৰ কৰিছোঁ। আৰু একেটা কাপৰ জোখাৰে মই আধা কাপ ৰিফাইন তেল লৈ লৈছোঁ। আপুনি সম্পূৰ্ণ ভিডিঅ'টো এফালৰ পৰা চাই যাব, মেজাৰমেণ্ট কাপ নোহোৱাকৈও খুব ধুনীয়া এটা কেক বনাব পাৰিব। এতিয়া এডাল এক বিটাৰ লৈ এইখিনি ভালকৈ ফেটি ল'ম 2-3 মিনিট সময়ৰ বাবে। হয়তো আপোনাৰ হাতৰ স্পীড কম বেছি হোৱাৰ বাবে অলপ ইফাল সিফাল হ'ব পাৰে, কোনো কথা নাই, কিন্তু মিহি হোৱালৈকে মিশ্ৰণটো ভালকৈ ফেটি ল'ব। এতিয়া এইখিনি ফেটি লোৱা হৈ গৈছে, মই এপাত চেকনি ৰাখি লৈছোঁ ওপৰত আৰু লৈছোঁ ময়দা 1 কাপ। এই কাপটো জোখাৰে লৈছোঁ, আপুনি মেজাৰমেণ্ট কাপত 1 কাপ লৈ ল'ব পাৰিব। আৰু লৈছোঁ চেনি পিচি লোৱা 3/2 ভাগ, কোকো পাউডাৰ লৈছোঁ 4/4 ভাগ, বেকিং পাউডাৰ লৈছোঁ 1 টিস্পুন, কিন্তু মোৰ ওচৰত যিহেতুকে সেইপাত চামুচ নাই, এই পাতেৰে 2 চামুচ লৈ লৈছোঁ। আৰু লৈছোঁ বেকিং চ'ডা 1/2 টিস্পুন, তাৰমানে এই পাতেৰে 1 চামুচ লৈছোঁ। আৰু লৈছোঁ কফি, কফি 1 টিস্পুন হয়, কিন্তু মই 1 চামুচহে দেখাব পাৰিলোঁ, আৰু 1 চামুচ দেখাব নোৱাৰিলোঁ, আপোনালোকে দি ল'ব, কাৰণ মোৰ কেমেৰাটো পিছত অফ হৈ গ'ল, মই পিছত দি লৈছিলোঁ। আৰু গোটেইখিনি ভালকৈ চালি লৈছোঁ, ওপৰত থকাখিনি অকণমান চামুচ পাতেৰে হেঁচুকি দিছোঁ যাতে কফিখিনি ভালকৈ পৰি যায়, আৰু এইখিনি ভালকৈ লাহে লাহে মিলাই লৈছোঁ। মই এই 1 বিটাৰ ডালেৰে লাহে লাহে মিলাই লৈছোঁ। আপুনি পাৰিলে চামুচেই ব্যৱহাৰ কৰিব, সেইটো বেছি ভাল হয় আৰু বহুত বেছি জোৰ দি স্পীড নলৰাব। আৰু এইখিনি গোটেইখিনি ভালকৈ মিলি গৈছে। এতিয়া যেতিয়া এনেধৰণে ডাঠ হৈ গোটেইখিনি মিলি যাব, তেতিয়া আমি ইয়াত ব্যৱহাৰ কৰিম গাখীৰ। মই কেঁচা গাখীৰ ব্যৱহাৰ কৰিছোঁ আৰু গাখীৰ লৈছোঁ 1/2 কাপ, সেই 1টা কাপৰ জোখাৰে, আৰু ইয়াৰে 1/2 অংশ বৰ্তমান মই মিশ্ৰণটোত দি লৈছোঁ। গোটেইখিনি একেলগে দি দিলে ইমান ঠিক নহ'ব, কাৰণ কেক বনাওঁতে সদায় মিশ্ৰণটো কেনেদৰে ৰেডি কৰিছোঁ সেইটোৰ ওপৰত বহুত বেছি গুৰুত্ব দিব লগা হয়, কাৰণ তেতিয়াহে আমাৰ কেকটো ভাল হ'ব। গোটেইখিনি মিলি গৈছে আৰু মই বাকী ৰোৱা গাখীৰখিনিও এতিয়া দি দিলোঁ আৰু ধুনীয়াকৈ গোটেইখিনি লাহে লাহে মিলাই লৈছোঁ। মুঠতে এইখিনি কৰিবলৈ আপোনাক 8-10 মিনিট সময়ৰ প্ৰয়োজন হ'ব, তাতকৈ বেছিও ফেটি নাথাকিব, তেতিয়াও বেয়া হ'ব পাৰে, সময়টো আপুনি মিলাই ল'ব নিজৰ মতে। এয়া আমাৰ মিশ্ৰণটো ৰেডি হৈ গ'ল, এতিয়া খুব ধুনীয়া এটা টেক্সচাৰ আহিছে। আৰু এটা মই কেক বনোৱা টিন লৈ লৈছোঁ আৰু তাত অকণমান ৰিফাইন তেল দি ধুনীয়াকৈ সানি লৈছোঁ। যিহেতুকে মই ইয়াত কোনো ধৰণৰ বাটাৰ পেপাৰ বা পেপাৰ ব্যৱহাৰ কৰা নাই, সেইবাবে অকণমান কোকো পাউডাৰ দি লৈছোঁ, গোটেই চাৰিওকাষত ভালকৈ মিলাই লৈছোঁ এইখিনি। আৰু এতিয়া আমি ইয়াতে মিশ্ৰণখিনি ধুনীয়াকৈ দি ল'ম। মিশ্ৰণখিনি দি লোৱাৰ পিছত এই টিনটো অকণমান আপুনি টেপ কৰি দিব যাতে কোনো ধৰণৰ বাবলছ আহি নাযায়, সেইবাবে। আৰু এইখিনি ৰেডি হৈ গ'ল। এতিয়া মই এটা কেৰাহী লৈছোঁ আৰু ইয়াতে নিমখ দি লৈছোঁ আৰু গেছটো অন কৰি একেবাৰে চিমত ৰাখি 10 মিনিটৰ কাৰণে ঢাকি ৰাখিছোঁ। এনেদৰে বনালে আপোনাক অ'ভেনৰো প্ৰয়োজন নাই, কুকাৰৰো প্ৰয়োজন নাই, আৰু বিশেষকৈ এনেধৰণে বনালে কেকটো বেছিহে ধুনীয়া হয়। 10 মিনিটৰ পিছত ঢাকোনখন আঁতৰাই লৈছোঁ আৰু এখন ষ্টীলৰ প্লেট লৈ লৈছোঁ আৰু প্লেটখন ইয়াতে ওলটাকৈ দি দিছোঁ। আপোনাৰ ওচৰত যদি ষ্টেণ্ড আছে তেন্তে ষ্টেণ্ড দি ল'ব পাৰে। আৰু এতিয়া ইয়াত আমি কেকৰ টিনটো ৰাখি দিছোঁ, নিজৰ সুবিধা অনুসৰি ভালকৈ বহাই ল'ব, এইটো নহ'লে হাতত পৰিব পাৰে, কেৰাহী লাগিব পাৰে। আৰু ঢাকোনখন লগাই দিছোঁ, সম্পূৰ্ণ 40 মিনিটৰ কাৰণে মই এইটো ৰাখি দিম। আৰু 40 মিনিটৰ পিছত মই ঢাকোনখন উঠাই এবাৰ চাই ল'ম যাতে আমাৰ কেকটো ভালকৈ হৈছেনে নাই জানিবৰ বাবে। এতিয়া চাকু এপাত ভৰাই এনেদৰে চাই লৈছোঁ, মিশ্ৰণ লাগি আহিছে, তাৰমানে মই আৰু 5 মিনিটৰ কাৰণে এইটো ৰাখি দিব লাগিব।
আপুনি ইচ্ছা করলে একবারতে 45 মিনিটৰ কাৰণে ৰাখি দিব, তেতিয়া সম্পূৰ্ণকৈ কেকটো একবারতে হৈ যাব। হয়তো ইফাল সিফাল হ'ব পাৰে, আৰু 2-3 মিনিট ৰাখি দিলে ঠিক হৈ যাব। এয়া চাওক, মোৰ কেক একদম ৰেডি হৈ গ'ল, তাৰমানে 45 মিনিটত মোৰ কেকটো সম্পূৰ্ণ হৈ গ'ল। আৰু এতিয়া আমি এইটো 3 ঘণ্টামানৰ কাৰণে ঠাণ্ডা হ'বলৈ ৰাখি দিম। আৰু ঠাণ্ডা হোৱাৰ পিছত মই কেকটো উলিয়াই লৈছোঁ। মই চপিং বোৰ্ডখনত চকলেট কাটিছিলোঁ, যাৰ কাৰণে অকণমান চকলেটৰ দাগ হৈ আছে। আৰু চাকুপাতোটো এতিয়া চাকুপাতেৰে ধুনীয়াকৈ কাষটো এৰাই ল'ম। সঁচা কথা ক'বলৈ গ'লে মই অ'ভেন আৰু কুকাৰত বহুতবাৰ কেক বনাইছোঁ, কিন্তু কেৰাহীত বনোৱা কেকটোহে মই বৰ বেছি ভাল পালোঁ, আৰু আগলৈকো এনেকেই বনাই থাকিম। এতিয়া ওলোটাই দি কেকটো উলিয়াই লৈছোঁ। খুব ধুনীয়া হৈছে, চাওকচোন, আপোনালোকে নিশ্চয় দেখি গম পাইছে। এতিয়া এই কেকটো মই মাজেৰে ফালি ল'ম। এডাল সূতা লৈছোঁ, আপুনি ইচ্ছা কৰিলে চাকু ব্যৱহাৰ কৰিব পাৰে, কিন্তু সূতা দি কৰিলে বেছি মিহি হয়, নিশ্চয় আপোনালোকে জানে। আৰু যদি নাই কৰা, এবাৰ এনেদৰে কৰি চাবচোন। এতিয়া মোৰ এইটো কাটি লোৱা হৈ গ'ল, আৰু দুয়োটা ফাল ধুনীয়াকৈ উলিয়াই লৈছোঁ। এতিয়া এটা চচপেন ব্যৱহাৰ কৰিছোঁ, গেছৰ ওপৰত পানী বহাই দিছোঁ। মই চকলেট ক্ৰীম বনাবৰ বাবে ডাবল বইলিং প্ৰচেছটো কৰি আছোঁ। পানী উতলি আছে। এতিয়া এটা বাতি ওপৰত মই বঢ়াই লৈছোঁ এনেদৰে, আৰু মই লৈছোঁ ক্ৰীম, আমুল ফ্ৰেছ ক্ৰীম মই আধা কাপ লৈছোঁ, আৰু ক্ৰীমখিনি তাতে দি দিছোঁ। আৰু এইখিনি ধুনীয়াকৈ মিহি হোৱালৈকে আমি ফেটি থাকিম। এয়া ধুনীয়াকৈ মিহি হৈ গ'ল, আৰু এতিয়া ইয়াতে মই দিছোঁ ডাৰ্ক চকলেট আধা কাপ। আপুনি যদি অলপ বেছিকৈ চকলেট ভাল পায়, তেন্তে 1 কাপ দি ল'ব পাৰে, কোনো কথা নাই। আৰু যিকোনো বেকাৰীত বা চকলেটৰ দোকানত আপুনি ডাৰ্ক চকলেট পাই যাব বিচাৰিলে। আৰু গোটেইখিনি মিহি হোৱালৈকে অকণমান সময় লৰাই আছোঁ। এইখিনি মিহি হৈ গৈছে, আৰু এতিয়া মই ইয়াতে দিছোঁ 1 টিস্পুনৰ জোখত বাটাৰ, আৰু ধুনীয়াকৈ 1 বেটাৰডাল লৈ গোটেইখিনি ফেটি লৈছোঁ মিহি হ'বৰ কাৰণে। আপোনালোকে এবাৰ হ'লেও এই কেকটো ট্ৰাই কৰি চাবচোন, আৰু কেনেকুৱা পালে মোক নিশ্চয় কমেণ্ট কৰি জনাব। চকলেট ক্ৰীম ৰেডি হৈ গ'ল। এতিয়া অলপ চুগাৰ চিৰাপ লৈছোঁ, অলপমান কুহুমীয়া গৰম পানীত 2 চামুচ চেনি মিলাই লৈছোঁ, আৰু 3 চামুচমানকৈ এনেধৰণেৰে কেকৰ দুয়োটা ফালতে দি কেকটো অকণমান সেমেকাই লৈছোঁ। আৰু এতিয়া গৰমে গৰমে আমি চকলেট ক্ৰীমখিনি ইয়াৰ ওপৰত ধুনীয়াকৈ এটা লেয়াৰ বনাই ল'ম। চকলেট ক্ৰীমখিনি ঠাণ্ডা হ'বলৈ নিদিব, ঠাণ্ডা হ'লে গোটা বনি যাব, তেতিয়া দিগদাৰ হ'ব দিবলৈ। আৰু ওপৰত আনটো ফাল আমি বহাই লৈছোঁ। আপুনি নিজে ঘৰতে এনেধৰণৰ কেক এটা বনাই আপোনাৰ ল'ৰা ছোৱালী বা আপোনজনৰ বাৰ্থডে উইছ কৰিব পাৰিব, এনেও বনাব পাৰিব, বিৰাট ধুনীয়া হয় খাবলৈ। আৰু এতিয়া ওপৰতো মই চকলেট ক্ৰীমখিনি দি ধুনীয়াকৈ লেয়াৰটো মিলাই ল'ম। দেখিবলৈ যিমান ধুনীয়া হয়, খাবলৈও বিৰাটেই ভাল হয়। আপোনালোকে এবাৰ হ'লেও ট্ৰাই কৰি চাবচোন এই কেকটো। মই গোটেই ছাইডটোতে ধুনীয়াকৈ মিলাই লৈছোঁ আৰু জেমছ দি এনেকৈ সজাই লৈছোঁ। কেমেৰাটো অফ হৈ আছিলে, মই ভাবিছিলোঁ আপোনালোকক এইখিনি নেদেখাওঁ, কিন্তু মন গ'ল, দেখাই দিলোঁ। আচলতে এজনৰ বাৰ্থডে আছিলে, যাৰ কাৰণে মই এইখিনি কৰিছিলোঁ। আৰু কাষটোতো মই চকলেট দি দিছোঁ এনেধৰণেৰে, আপুনি নিজৰ পচন্দৰ মতে দি ল'ব। আৰু এটা কথা কওঁ, এই কেক ডেকৰেশ্যনৰ ক্ষেত্ৰত মই একেবাৰে প্ৰথমবাৰৰ বাবে কৰিছোঁ, নাজানো আপোনালোকৰ কেনেকুৱা লাগে, সেইকাৰণে দেখাম বুলি ভবাই নাছিলোঁ এইখিনি, তথাপিও দেখাই দিলোঁ। আৰু এয়া চাওক, মোৰ কেক ৰেডি হৈ গ'ল, কোনো নাহাঁহিব দেই দেখি। আৰু এতিয়া আমি এই কেকটো উঠাই ল'ম। এপাত এনেধৰণৰ হেতালৈ লৈছোঁ, আৰু লৈছোঁ এপাত চাকু, আৰু দুইফালেৰে ধুনীয়াকৈ সুমুৱাই লাহেকৈ উঠাই লৈছোঁ। খুব সাৱধানে কৰিব, কাৰণ পৰি গ'লে ভাঙি যাব, যিহেতুকে কেকটো বহুত ছফ্ট হয়। এইখিনি নেদেখালেও কথা নাছিলে, অযথা ভিডিঅ'টো দীঘল হৈছে, হয়তো আপোনালোকৰ আমনিও লাগিব পাৰে, কিন্তু যিসকল মোৰ দৰে নতুন হয় তেওঁলোকৰ সুবিধা হ'ব বুলিহে মই এইখিনি দেখালোঁ। আৰু এগলেছ কেক বহুতেই দিবলৈ কৈছিলে, লগতে চকলেট কেক, আৰু মই ভাবোঁ তেওঁলোকৰ সুবিধা হ'ব। অকণমান এনেই ডিজাইন কৰিলোঁ, ফ্ৰেছ ক্ৰীম আৰু পাউডাৰ চুগাৰ মিলাই এটা মিশ্ৰণ ৰেডি কৰি এনেধৰণেৰে বনালোঁ। আপুনিও ঘৰত কাৰোবাৰ বাৰ্থডে হ'লে এনেধৰণেৰে নিশ্চয় বনাব পাৰিব মোৰ দৰে। আৰু যিহেতুকে বাৰ্থডে কেক মইতো কাটি দেখাব নোৱাৰোঁ, সেইবাবে এনেধৰণেৰে বাৰ্থডেত কটাখিনিকে আপোনালোকলৈ ভিডিঅ'টো ৰাখি থ'লোঁ, আৰু ইয়াতে মই এড কৰি দিছোঁ। চাওকচোন কিমান ধুনীয়া হৈছে কেকটো।
খাবলৈও কিন্তু বিৰাট টেষ্টি হৈছিল। বিশেষকৈ এগলেছ কেক খাবলৈ মোৰ বহুত বেছি ভাল লাগে, তাতে চকলেট কেক। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল, লগতে এবাৰ হ'লেও ট্ৰাই কৰি চাব, আৰু যিসকলে বিচাৰি আছিল মই ভাবোঁ তেওঁলোক বহুত উপকৃত হ'ব। বন্ধুসকল, আজি কেকৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিল তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব যদি আপুনি মোৰ চেনেলত নতুন হয়। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে। আৰু এবাৰ ট্ৰাই কৰি জনাবলৈ নাপাহৰিব যে আপোনাৰ কেনেকুৱা লাগিল। আজিলৈ আহিছোঁ তেন্তে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।